আমি এবাৰ খাই আছো পিঠা বৰ্তমান। আৰে কেনা কিয়া চাহতে ঠিক হে বিহুত খাদ্য অৰ্থাৎ বিহুত মূল খাদ্য হৈছে পিঠা। এইবাৰ আমি পিঠা খাই আছো পিঠা, এনেকুৱা ধৰণৰ পিঠা, এনেকুৱা ধৰণৰ পিঠা, এইবাৰ হৈছে পিঠা। এইবিলাকৰ ভিতৰত কি আছে আমি নাজানো, এইবাৰ হৈছে পিঠা। হাই ফ্ৰেণ্ড, ৱেলকাম বেক টু মাই নিউ ব্লগ। আন বৰ্তমান খাই আছো পিঠা, এইবাৰ হৈছে অসমীয়া সমাজৰ মূল পিঠা, কাৰণ পিঠা হৈছে বিহুৰ মেইন খাদ্য। চলৰ আতি চাৰে নে ৰাখো।